আজিকালি দুই এটা বেয়া কথাও কয় জানা, খংবো যে ইমান বেছি মোৰ বহুত টেনচন হৈছে জানা। তাকেহে পাই জীৱনটো ক'ব গ'লে এখনতে সোমাই আছে আৰু। টাউনলৈ যাওকচোন, তেতিয়াহে বুজিব আপুনি। এখন মোকো আনি দিবিচোন, কাইলৈ অফিচৰ পৰা আহোঁতে। মামাৰ কি হ'ব জানা, এই বেমাৰ হ'ব, সেইকাৰণে মামাই মাৰি থাকে। শুন,